কংগ্ৰেছৰ বিধায়ক বসন্ত ডাঙৰীয়া এজন কংগ্ৰেছৰ বিধায়ক আৰু কংগ্ৰেছৰ বিধায়ক হিচাপে আমি আছো এক নম্বৰ কথা। দুই নম্বৰ কথা হৈছে কি যে মই এজন ওয়াৰ্কিং প্ৰেসিডেন্ট হয় আজিৰ দিনত মই বাকিখিনি কথা ক'বলৈ বিচাৰা নাই আৰু মই কংগ্ৰেছৰ বিধায়ক কংগ্ৰেছৰ একনিষ্ঠ এজন কৰ্মী হিচাপে থাকিম ওয়াৰ্কিং প্ৰেসিডেন্ট হিচাপে মই নাথাকো মই ৰিজাইন দিম ওয়াৰ্কিং প্ৰেসিডেন্টৰ পৰা কিন্তু মই এজন কংগ্ৰেছৰ বিধায়ক হিচাপে থাকিম কংগ্ৰেছৰ সদস্য হিচাপে থাকিম আৰু কংগ্ৰেছৰ সদস্য হিচাপে মোৰ কাৰ্যপ্ৰণালী মই কৰি থাকিম কিন্তু সমষ্টিৰ ভিতৰত বা বিধানসভাৰ ভিতৰত বা অসমৰ ৰাইজৰ উন্নয়নৰ কাৰণে ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি গভৰ্ণমেণ্টৰ যিটো সমৰ্থন আগবঢ়াব লাগে বা সহযোগিতা লাগে আমাৰ সহযোগিতা থাকিব কিন্তু মই কংগ্ৰেছৰ সদস্য হৈ কেনে মই থাকিম বাৰু কথাটো হৈছে কি যিটো কৈছোঁ এইটোৱে কৈছোঁ আৰু আপুনি হয়তো বা ধৰিব পাৰিছে কি ধৰিব পৰা নাই মই নাজানো এইটো কি ধৰি লয় এইটো আপোনালোকৰ কথা আপোনাক কি ধৰি লয় আৰু কিন্তু মোৰ কথাটো হৈছে কি সমষ্টি তথা অসমৰ ৰাইজৰ ডেভেলপমেণ্টৰ কাৰণে গভৰ্ণমেণ্টৰ যিখিনি নীতি আছে গভৰ্ণমেণ্টৰ যিখিনি পদ্ধতি আছে গভৰ্ণমেণ্টে যিখিনি হেৰিয়া লৈছে বিচন লৈছে আমাৰ এইখিনিৰ ওপৰত সমৰ্থন থাকিব কিন্তু কংগ্ৰেছৰ বিধায়ক হিচাপে আমাৰ নিশ্চয় এজন সদস্য হিচাপে আমি থাকিম আৰু কংগ্ৰেছৰ সদস্য হিচাপে কথাটো কৈছোঁ এইবোৰো কথা আপোনালোকৰ কথা যে আপোনালোকে কেনেকুৱা মিলাই কি কৰে এইটো আপোনালোকৰ কথা কিন্তু মই এজন কংগ্ৰেছৰ সদস্য আছোঁ কংগ্ৰেছৰ একনিষ্ঠ কৰ্মী আছোঁ আৰু একনিষ্ঠ কৰ্মী হিচাপে মই থাকিম ডেভেলপমেণ্ট কনচাৰ্ণ গভৰ্ণমেণ্টৰ মুখ্যমন্ত্ৰী যিটো বিচন যদি দেখা পালোঁ যিটো মুখ্যমন্ত্ৰী যিটো সপোন যিটো অসমৰ ৰাইজৰ উন্নয়নৰ ক্ষেত্ৰত তাতে কোনো হেৰিয়া নাই পলিটিক্সৰ কথা এক নম্বৰ কথা পলিটিক্স হৈছে আমাৰ পলিটিকেল এটা প্লেটফৰ্ম আছে সেইখিনিত আমাৰ কথা বাৰ্তাবিলাক চলি থাকিব কিন্তু ডেভেলপমেণ্টৰ ক্ষেত্ৰত যাতে পলিটিক্স নহয় যাতে আমি ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ গভৰ্ণমেণ্টৰ সহযোগিতা কৰিম এইটোৱে আমাৰ ফাইনেল কথা কিন্তু একদম কংগ্ৰেছৰ একনিষ্ঠ কৰ্মী হিচাপে আমি থাকিম মানে মানে কথাটো হৈছে কি মই যিটো কৈছোঁ মইতো স্পষ্ট হিচাপে কৈছোঁ আৰু আপোনালোকে ঘূৰাই পকাইকৈ এইটো নক'ব আৰু মই যিটো স্পষ্টকৈ কৈছোঁ আৰু যিটো স্পষ্টকৈ কৈছোঁ এইটো বুজাই থাকিলে হ'ল আৰু মই কংগ্ৰেছৰ এজন একনিষ্ঠ কৰ্মী হিচাপে আছোঁ কিন্তু ডেভেলপমেণ্ট লৈ যিটো কথা আছে মুখ্যমন্ত্ৰীৰ যিটো ভিছন যিটো মুখ্যমন্ত্ৰীৰ যিটো সপোন যিটো অসমৰ ৰাইজৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ সহযোগিতা নিশ্চয় থাকিব বাকীখিনি কথা নকওঁ আজি আপোনালোকেতো আজি হেক নহয় যে নাই আজি হেক কালি মই নাথাকোঁ আৰু কালি থাকিম পৰহিকে থাকিম ডেইলি কথা বাৰ্তা হৈ থাকে কেনেকৈ একেলগে হয় একনিষ্ঠ আৰু চৰকাৰ সমৰ্থন কেনেকৈ হয় স্যাৰ ডেভেলপমেণ্টৰ লগত কংগ্ৰেছৰ সদস্য হৈ থকাৰ কি কি হেৰিয়া আছে ডেভেলপমেণ্টৰ কথা কংগ্ৰেছৰ এজন কৰ্মী হিচাপে থাকিম ৱৰ্কাৰ মানে কি ৱৰ্কাৰ হ'লে কংগ্ৰেছৰ এজন ৱৰ্কাৰ যদি হয় আপুনি আপোনাৰ হেৰি থাকিব লাগিব ৱৰ্কাৰ হিচাপে আছোঁ ৱৰ্কাৰ হিচাপে থাকিম কিন্তু কংগ্ৰেছৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ সহযোগিতা আপোনালোকে গোটেইকেইটা এনেকুৱা ক'লে নহ'ব নহয় আপুনি আপুনি এইবোৰো কথা আজি পাতি লাভ নাই মই যিটো কৈছোঁ মই কথা মই ক্লিয়াৰ কথা কৈছোঁ ক্লিয়াৰ কথাখিনি আপুনি আপোনালোকে বজাই থাকিব এতিয়া এতিয়া বসন্তাই কথাখিনি ক'ব আৰু সুধিলোঁ একেলগে সুধিলোঁ এজন এজনকৈ হৈ যায় কি কৰে এইটো হেৰিয়াৰ কথা ন কিন্তু মইতো এজন কংগ্ৰেছৰ কৰ্মী হিচাপে আছোঁ ভাই এতিয়া যদি প্ৰদেশ কংগ্ৰেছৰ কিবা সিদ্ধান্ত লয় এইটো ইহঁতৰ কথা কিন্তু আমাৰ কথাখিনি আমি কৈছোঁ আৰু বাকীখিনি কথা কালি থাকিব পৰহি থাকিব 24 আৱাৰ্ছ পিছত পিছতে বদলি থাকিব নহয় কথাখিনি চৌব্বিছৰ নিৰ্বাচন এই যে উন্নয়ন চৰকাৰে কৰি থকা উন্নয়নখিনি সেইমতে বিজেপিৰ কিবা লাভ হ'ব আপোনালোকে আজিৰ দিনত কোনো প্ৰশ্ন নকৰিব মোক মোৰ কথাখিনি মই কৈছোঁ কালি বন্ধ আছে 21 তাৰিখে থাকিব আৰু আৰু আপোনালোকেতো আমাৰ চলি থাকে আৰু এইবিলাকতো আপোনালোকে চলি থাকে আৰু প্ৰথম অধ্যায়টো মই কংগ্ৰেছৰ সদস্য হিচাপে আছোঁ আৰু কংগ্ৰেছৰ সদস্য হিচাপে থাকিম মই ক্লিয়াৰলি মোৰ কথাখিনি কৈছোঁ এই কথাখিনি আপোনালোকে আজি বুজাই দিয়কচোন মই আজিৰ দিনত মই যিমানখিনি কথা কৈছোঁ এইখিনি কথা আপোনালোকে আজি বুজাই থাকিব তাৰপিছতে মই ভাবোঁ যে ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ সহযোগিতা গভৰ্ণমেণ্টৰ লগত থাকিব মই কংগ্ৰেছৰ সদস্য হিচাপে আছোঁ আপোনালোকে নিজৰ মতে মতে এইবিলাক বনাই থাকিলে নহ'ব নহয় এইবিলাক কথা পিছৰ কথা আৰু কি কথা হয় পিছৰ কথা কথাটো হৈছে কি মোৰ কথাখিনি মই কলো আপোনাৰ কথাখিনি আপোনালোকে কলে আৰু মোৰ কথাখিনি মই কৈছো আৰু এটা বসন্ত দাৰ কথাখিনি বসন্ত কম হ'ব তুমি কৈ আছিল যে বিজেপি ওয়াচিং মেচিনত মই সফল নহম মই নেযাও বিজেপি ওয়াচিং মেচিনত বিজেপি আমি আজিৰ দিনত মই ইবোৰ কথা ক'ব বিচাৰ নাই আপোনালোকৰ মোৰ সম্পৰ্ক থাকিব আজি থাকিব কালিও থাকিব আৰু ইবিলাক চলি থাকিব সম্পৰ্কটো চলি থাকিব আজি কথাখিনি মই সৰকাৰৰ এই উন্নয়ন দেখি সকলো কংগ্ৰেছীয়ে এনে ধৰণে সমৰ্থন জনাব লাগে মই এটা বস্তু আপুনি ভাল কৈছে আৰু এটা বস্তু ভাল কৈছে ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি গভৰ্ণমেণ্টক কৈ থাকো ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি গভৰ্ণমেণ্টক আমি দিনে মোৰ সমষ্টিটো কাম হ'ব লাগে তো যেতিয়া গভৰ্ণমেণ্টে ভাল কাম কৰিব গভৰ্ণমেণ্টে যেতিয়া এটা ভিজন লৈ আহিছে এইখিনি ক্ষেত্ৰত গভৰ্ণমেণ্টক সহায় কৰিব লাগে সকলো কংগ্ৰেছী মানে যিবোৰো কংগ্ৰেছী এনেকুৱা মেণ্টেলিটি আছে মই ইটো বিচাৰিছো কিন্তু মোৰ কথাখিনি মই কৈছো বাকীখিনি কথা বাকীখিনি কওঁ আত্মসমৰ্পণৰ কথা নহয় ক'ত আত্মসমৰ্পণ বাজেটৰ বিৰোধিতা মই এতিয়া কৈছো আৰু যে বাজেট কক যিবিলাক 301 54 0 আৰু যিমানখিনি আমাৰ হেৰিয়া আছে বিজনেছ আছে মই ক'তো বাদ নিদিওঁ মোৰ কথাখিনি মই কথাখিনি কম বাৰু কথাখিনি হৈছে এটা কথা হৈছে কি পজিটিভলি কোৱা এটা হৈছে নিগেটিভলি কোৱা এটা হৈছে গঠনমূলক সমালোচনা কৰা আমি গঠনমূলক চৰকাৰৰ ভাল দেখুৱাৰ কাৰণে গঠনমূলক চৰকাৰে যিমান ভাল কাম কৰিছে এইখিনিও আমি ক'ব পাৰি এইখিনি কৰিলে ভাল কাম এইখিনি কাম কৰিলে গভৰ্ণমেণ্টৰ আৰু ভাল হ'ব আৰু এনেকুৱা কাম কৰিব লাগে সেইবিলাক আমাৰ চলি থাকিব এনেকুৱা নহয় যে না আমি বিধানসভাৰ পৰা ওলাই যাম বিধানসভাৰ যিমান ডিভাইজ আছে ইমান ডিভাইজত আমাৰ চলি থাকিব আপোনালোকে নিজৰ মতে মতে এইবিলাক বনাই থাকিলে নবনায় আপোনালোকে বনাই নাথাকিব আৰু মই যিমান কৈছোঁ ইমানো ঠিক আছে সন্মানীয় সাংবাদিক বন্ধুসকল বৰ্তমান দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শাসিত আমাৰ ভাৰতবৰ্ষ চলি আছে আৰু বৰ্তমান অসমত ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰ চলি আছে মই এগৰাকী কংগ্ৰেছ দলৰ বিধায়ক আৰু বৰ্তমান সময়ত মই এগৰাকী অনুসূচিত জাতিৰো বিধায়ক মই মোৰ সমষ্টি মোৰ মংগলদৈ বিধানসভা সমষ্টি আৰু আমাৰ জাতিৰ স্বাৰ্থত বৰ্তমানৰ যি চৰকাৰৰ উন্নয়নমূলক কাম সেই উন্নয়নমূলক কামবিলাকত সহযোগিতা আগবঢ়োৱাৰ মই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেইবাবে মই বৰ্তমানৰ চৰকাৰৰ লগত বিধায়ক হিচাপে আছো কিন্তু চৰকাৰৰ যিখিনি উন্নয়নমূলক কাম কাজ তাতে সহযোগ কৰাৰ সিদ্ধান্ত গ্ৰহণ আপোনালোকৰ লগত আৰু কোনোবা আৰু আহিব নেকি তেনেকুৱা চৰকাৰৰ সমৰ্থন জনোৱা মানুহ সেইটো মই সদ্যহতে ক'ব নোৱাৰোঁ কিন্তু মই নিজে আজি সিদ্ধান্ত লৈছোঁ যে কমলাক্ষ্য পুৰকায়স্থ ডাঙৰীয়া আৰু আমি দুয়োগৰাকী চৰকাৰক কংগ্ৰেছ দলতে আমি আছোঁ কিন্তু চৰকাৰক আমি উন্নয়নমূলক কাম কাজৰ ক্ষেত্ৰত সমৰ্থন আপোনালোকে যদি মোৰ মংগলদৈৰ যিখিনি মই কাম কৰিছোঁ যোৱা 3 বছৰত আপোনালোকে চাই চৰকাৰৰ যিমানবিলাক উন্নয়নমূলক কাম কাজ সকলোবিলাকতে মই সহযোগিতা কৰি আহিছোঁ আৰু সমষ্টিৰ যথেষ্টখিনি ডেভেলপ হৈছে কিন্তু আৰু কিছু কাম মোৰ কৰিবলগীয়া আছে গতিকে আগন্তুক 2 বছৰত সেই আটাইখিনি কাম যাতে মই যিখিনি প্ৰতিশ্ৰুতি দিছিলোঁ ইলেকশ্যনত সেই প্ৰতিশ্ৰুতিখিনি যাতে পূৰণ কৰিব পাৰোঁ তাৰ কাৰণে মই চৰকাৰৰ লগত আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ লগত সহযোগিতা সেইটো প্ৰশ্ন অহা নাই যে আমি উন্নয়নৰ ক্ষেত্ৰত চৰকাৰৰ লগত সহযোগিতা আগবঢ়াইছোঁ মই ক'লোৱেই যে মই যিবিলাক চৰকাৰী কাম কাজ এইবিলাকত মই মোৰ সমষ্টিত সহযোগিতা কৰিছোঁ মোৰ কিছু ডেভেলপ হৈছে কিন্তু আৰু মোৰ কিছু কাম কৰিবলগীয়া আছে এইটো চাওক বহাটো সিদ্ধান্তটো স্পীকাৰে দিয়ে স্পীকাৰৰ সিদ্ধান্ত মতে আমি ক'ত বহিম কিন্তু আমি কৈছোঁ যে আমি এতিয়াও কংগ্ৰেছৰে আমাৰ কথাটো চিম্পল যে আমি চৰকাৰখনক সমৰ্থন আগবঢ়াইছোঁ কমলাক্ষ দেৱ পুৰকায়স্থ আৰু মই বসন্ত দাস ইমানে বাকী আপোনালোকে আমি চৰকাৰখনৰ উন্নয়নমূলক কাম কাজৰ ক্ষেত্ৰত চৰকাৰৰ লগত সহযোগিতা আগবঢ়াইছোঁ ইমানেই কথা যদি আপোনালোকে এইটো কাৰণে নিলম্বন কৰে সেইটো আপোনালোকে পিছত গম পাব আজি যিটো কমলাক্ষ দেৱ পুৰকায়স্থ কৈছে যে আজি আৰম্ভণি লাহে লাহে আৰু কথা পাতিম একেদিনাটো শেষ নহয় বিজেপিয়ে যিটো কৈ থাকে যে যে হিন্দু যিসকল বিধায়ক আছে বা এক হ'ব লাগে সেই কথাতে আপোনালোকে আকৰ্ষিত হৈছে নেকি? তেনেকুৱা নাই যে আমাৰ যেহেতু ইলেকশ্যনত প্ৰতিশ্ৰুতি দিয়া যায় যে সমষ্টিবিলাকত ডেভেলপমেণ্টৰ কথা আছে, মই যিখিনি প্ৰতিশ্ৰুতি আছিল কিছু পূৰণ হৈছে আৰু কিছু কাম কৰিব আৰু যিহেতু মোৰ সমষ্টিটো ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ, ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত প্ৰব্লেম বহুত বেছি। আমি আপোনাক অনাগত নিৰ্বাচনত বিজেপিৰ হৈ প্ৰাৰ্থী হিচাপে দেখা পাম। সেইবিলাক আজিয়ে সময় নহয়, যিহেতু আমি চৰকাৰখনক সমৰ্থন আগবঢ়াইছোঁ, পিছৰ কথাখিনি এনেকুৱা চৰ্চা হৈছে আপুনি বিজেপিৰ পৰা মঙলবাৰে প্ৰাৰ্থী হ'ব। চৰ্চাটো মোৰ 3 বছৰ পৰাই চলি আছে আৰু চৰকাৰ যিহেতু মোৰ সমষ্টিত মুখ্যমন্ত্ৰী মহোদয় গ'লে প্ৰত্যেকখন মিটিঙতে মই আছোঁ, মই সদায় সহযোগ কৰোঁ। সেইটো কথা নহয়, আচলতে মই 2001 এম এল এ হৈছিলোঁ, 2001 চনত মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত একেলগে এম এল এ হৈছোঁ, আকৌ 11 চনত একেলগে মন্ত্ৰী হৈছোঁ, গতিকে আন্তৰিক এটা সম্পৰ্ক আছে। ৰাজনীতিৰ বাহিৰতো কিছু সম্পৰ্ক থাকে, মুখ্যমন্ত্ৰী মহোদয়ৰ লগত যিটো সম্পৰ্ক আজিৰ সম্পৰ্ক নহয়, আজি 23 বছৰ হ'ল, 23 বছৰ দিন তেখেতৰ লগত এটা সম্পৰ্ক আছে, গতিকে সকলোতে ৰাজনীতি নহয়। সেইবিলাক কথা আপোনালোকে বনাব আৰু আজি যদি গোটেইখিনি কৈ দিয়া যায় পিছত কথা পাতিম। বসন্ত দাস আৰু এয়া কংগ্ৰেছৰ বিধায়ক বসন্ত দাস আৰু কমলাক্ষ দে পুৰকায়স্থ বিজেপিত যোগদান কৰিব নেকি? সাংবাদিকে কৰা প্ৰতিটো প্ৰশ্নৰ উত্তৰ এৰাই চলিলে, কিন্তু বাৰে বাৰে এটা কথাই কৈছে যে উন্নয়ন আৰু বিকাশৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰক সমৰ্থন আগবঢ়াইছে। এনেধৰণৰ মন্তব্য যথেষ্ট তাৎপৰ্য বহন কৰিছে, যদিও বা আনুষ্ঠানিকভাৱে আজি যোগদান কৰোঁ বুলি কোৱা নাই বা যোগদান কৰিম বুলি কোৱা নাই, কিন্তু যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে এই দুয়োগৰাকী বিধায়কৰ কথা। বিজু হাজৰিকা ডাঙৰীয়াৰ কি পাৰ্চেণ্টেজ আছে উন্নয়নৰ ক্ষেত্ৰত, এইবোৰ কথা আজি ক'ব বিচৰা নাই। মই আজিৰ কথাখিনি ক'লোঁ আৰু কালিও মই আছোঁ আৰু 28 তাৰিখ লৈ আছোঁ আৰু 28 তাৰিখ লৈ আপাৰ লগত লগত আৰু কোন কোন আহিব আপোনাৰ লগত? এতিয়া আৰু বহুত কেইবাজনো নাম ওলাই আছে, যাদৱ স্বৰ্গীয়াৰী নাম ওলাইছে, আপোনালোকে মুখ্যমন্ত্ৰীয়ে মানে ফিক্স ডিপজিটটো ভাঙি আছে নে এতিয়া মাজে মাজে? আপুনি চাই থাকিব, লাহে লাহে চাই থাকিব আৰু কি হয়। আৰু মই ভাবোঁ প্ৰত্যেকজন বিধায়কৰ সপোন হৈছে ডেভেলপমেণ্ট, প্ৰত্যেকজন বিধায়কৰ সপোন হৈছে যে অসমৰ ৰাইজৰ যাতে এটা ভাল এটা পৰিৱেশ এটা সৃষ্টি হয়, আৰু যোনে ভাল পৰিৱেশ সৃষ্টি কৰিব গঠনমূলক সমালোচনা, গঠনমূলক কথা বাৰ্তা কোৱা আমাৰ ৰেছপনচিবিলিটি, আমাৰ দায়িত্ব। এতিয়া কথাটো হৈছে কি হিন্দুসকল আহিব, কোনে ইছলাম ধৰ্মাৱলম্বী আহিব, কোনো কথা নহয়। এইবোৰ কথা আনচাৰ দিবলৈ আমি অহা নাই আৰু কথাটো হৈছে কি যে আজিৰ দিনত এইবোৰ কথা নহয়। আজিৰ দিনত ডেভেলপমেণ্ট যেতিয়া হয় প্ৰত্যেকজন বিধায়কৰ এটা দায়িত্ব থাকে যে আমি কিবা বিধানসভাত কিবা আমি যেতিয়া প্ৰশ্ন সোধোঁ তেতিয়া আমি কিবা সুধিম নেকি যে নাই আমাৰ সমষ্টি ডেভেলপমেণ্ট কৰিব নালাগে? প্ৰত্যেকজনে কয় ডেভেলপমেণ্ট কৰিব লাগে। এতিয়া ডেভেলপমেণ্ট কৰিব লাগে যদি আৰু যদি কিবা এটা সিদ্ধান্ত লয়, যদি ডেভেলপমেণ্টৰ সিদ্ধান্ত লয় তেনেহ'লে আদৰণি জনাব লাগে, আৰু মেইনলি এই আদৰণটো প্ৰত্যেকজন বিধায়কে জনাব লাগে গঠনমূলক। আৰু যদি কিবা ত্ৰুটি থাকে এই ত্ৰুটিখিনি গঠনমূলক সমালোচনা কৰিব লাগে। মই আপোনাক কৈছোঁ, মই ভাগৰি গৈছোঁ আৰু মই আপোনাক কৈছোঁ আৰু যে আজি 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 এপিছ'ড 1, এপিছ'ড 2, 3, 4 আছে। মই কংগ্ৰেছৰ সদস্য আছোঁ, কংগ্ৰেছৰ সদস্য হিচাপে থাকিম বাৰু। এয়া কমলাক্ষ দে পুৰকায়স্থ, তেওঁ কংগ্ৰেছৰ সদস্য হৈ থাকিব, কিন্তু কাৰ্যকৰী সভাপতি পদৰ পৰা তেওঁ অব্যাহতি ল'ব যদিও কংগ্ৰেছৰ সদস্য হৈ থাকিব বুলি কৈছে। কিন্তু এটা কথাই কৈছে যে উন্নয়ন আৰু বিকাশৰ প্ৰতি লক্ষ্য ৰাখি বিজেপি চৰকাৰক সমৰ্থন তেওঁলোকে আগবঢ়াই যাব, আৰু ইয়াকে লৈ এতিয়া ব্যাপক চৰ্চা পৰিলক্ষিত হৈছে। দুগৰাকীকৈ প্ৰভাৱশালী কংগ্ৰেছী বিধায়ক, এই দুয়োগৰাকী প্ৰভাৱশালী কংগ্ৰেছী বিধায়কে এতিয়া বিজেপিত যোগদান কৰোঁ বুলি আজি আনুষ্ঠানিকভাৱে কোৱা নাই যদিও এটা ইংগিত প্ৰদান কৰিছে, এপিছ'ডৰ কথা কৈছে, খণ্ডৰ কথা কৈছে। আজি প্ৰথমটো খণ্ড তেওঁলোকে সংবাদ মাধ্যমলৈ এৰি দিলে, পৰ্যায়ক্ৰমে আন খণ্ডসমূহো তেওঁলোকে লৈ আহিব বুলি এটা ট্ৰেইলাৰ এই মুহূৰ্তত আগবঢ়াই থ'লে। মুঠৰ ওপৰত 24 নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এয়া মুখ্যম আঘাত। এতিয়া এই দুয়োগৰাকী বিধায়কৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব কংগ্ৰেছে সেয়াও লক্ষণীয় হ'ব। কাম কৰিবলগীয়া আছে উন্নয়নৰ স্বাৰ্থত, আমি চৰকাৰৰ লগত সহযোগিতা আগবঢ়াইছোঁ। আৰু আপোনালোকৰ লগতে কেইবাগৰাকী বিধায়ক আহিব বুলি এনেধৰণে এইটো পথে ল'ব বুলি চৰ্চা চলি আছে। নিউজ কৰক, এইটো জানে আপোনালোকৰ কথা। So দুয়োগৰাকী বিধায়কে আজি এটা এপিসোড আগবঢ়ালে এপিসোড হিচাপে আখ্যা দিছে কমলাক্ষ্য দে পুৰকায়স্থ আজি প্ৰথমটো এপিসোড আছিল এই প্ৰথমটো এপিসোডত তেওঁলোকে কৈছে যে কংগ্ৰেছৰ সদস্য হৈ থাকিব কিন্তু তেওঁলোকে মনে প্ৰাণে বিজেপি লগত থাকিব আৰু ইয়াৰে কোটে বিগ ব্ৰেকিং অৰ পৰা বিদায় লৈছো নমস্কাৰ